লগৰটোৰ কাৰণে ৰখি আছো। দেখিছ মিছা কৈছে ৰুমটো দে। এ হৈছে তহঁতৰ। এ গম পালো। কৈছ নে আৰু। হয় নাটো হয় আহিলি ইমান দেৰি কৰিছ হ'ব দে আহিলোতো ভণ্টিয়ে দেখি গৈছে আজি ঘৰত লগাব এতিয়া চিনাকি কৰি দিবিচোন চাম ভাল ভণ্টি হয় আৰু এনেই কৈছোঁ দে ঐ শুন না কথা এটা আছে কি অথনি আহোঁতে ছোৱালী এজনী দেখি আহিলে জানো বৰ ভাল লাগিছে কি ক নামটো কি নাজান মোক নকওঁ আৰু জানিলো কবি আপোনাকে মাতিছে আহক নামটো নকলে নামটো আমি তোৰ বন্ধু সহায় কৰিম তো বিচাৰ নালাগে ক'ব তাই এইচ এছ পঢ়ি আছে নহয় বৰ ভাল লাগিছে ভাল লাগিছে এতিয়া কৰিলে কামটো কাম মানে হ'ব জানো আমি পিছত আছো বাৰু বাৰু হ'ব দে মোৰ কাম আছে এতিয়া মই যাওঁ পিছত লগ পাম দেই আহিছোঁ যা যা ময়ো কেনেকে ফুটবল খেলো চাই যা ফুটবলটো খেলি কেনেকে গ'ল দিওঁ পিছত বুজিবি গ'ল এতিয়া ইমান দেৰি কৰো আজি কিয় দেৰি হ'ল কিয় নাম জুতি এছ এছ পঢ়ি আছে কোন আৰে কালি কৈছিলো যে অ' ছোৱালীজনী অঁ মোক কিন্তু মানিছো দেই লগৰ কাম ধৰি লগতে কৰি দিওঁ আৰু কি ঐ দেৱ
গলেবো নাযাওঁ ৰ, চাবি কিন্তু চিনাকি কুকুৰৰ কেতিয়াবা ডিঙিলেহে জঁপিয়াই। হ'ব, তহঁতক যিমানেই ভাল কৰিব যাওঁ সিমানে একদম বেয়াহে হৈ যাওঁ। তহঁতৰ বন্ধুত্ব ভালেই থাকক, আৰু তই ইমানে যদি বন্ধু ইয়াৰ সহায় কৰি ৰাখা, বন্ধুত্ব বুলিবলৈ তই চবেই কৰিব পাৰি। কবিতাতে দিলো আদৰিলো মানা, মনমৰে ভাষাবোৰ বুজি চোৱানা। মই যিটো জব পালোঁ ফাৰ্ষ্ট টাইম মই তোকে কৈছোঁ, ভাল পালোঁ তই সেইটো জব কথা শুনি সুখী হ'বি। আৰু তই কাৰণে হ'ব, মই জানো কি ঠিক আছে, মই যাওঁ। দেৱ দেৱ শুনচোন, দেৱ ভাল লাগিব, এতিয়া গম পাব ঘৰৰ পৰা উৰি গ'ল। তাতচে
মই ৰেষ্টুৰেণ্টত বুক কৰিলোঁ, তই কিন্তু সোনকালে যা আৰু তাই কিন্তু ব্লু কালাৰৰ ড্ৰেছ পিন্ধি আছে। এইবোৰ একো নহয়, তই সোনকালে যা ঘৰ যা। কিয় লাগে বেলেগ ছোৱালী নাপালি তই? তাই বহুত ভাল ছোৱালী। আৰে ভাল কাৰণেতো ভাল পাইছো ন, আৰু তাই সঁচাকৈ ভাল ছোৱালী জান? তাই মোৰ ভণ্টি হয়। সঁচা? তেতিয়াহ'লেতো মোৰ টেনচন নাই, বহি। ঐ শুন, তোৰ ভণ্টিক মই ভাল পাওঁ, আৰু তোৰ ভণ্টি যদি মোৰ হ'ব নোৱাৰে তেন্তে আন কাৰো হ'ব নোৱাৰে, তই মনত ৰাখিবি। মই অলপ শান্তি বিচাৰো। মই জানো মিষ্টাৰ চলিহা, এইটো কোনো ভাল কাম হোৱা নাই, আৰু মই যাৰ কাৰণে এই কাম কৰি আছো তেওঁৱে যদি মোৰ লগত নাথাকে এইটো কাম কৰি মোৰ কি লাভ মিষ্টাৰ চলিহা? হেল্ল' মিষ্টাৰ ছাৰ, ছাৰ চুপি ৰণটোৰ ভণ্টি আছিলো, যেতিয়াৰ পৰা এই কথা ৰণটোৱে গম পালে তেতিয়াৰ পৰা আমাৰ বন্ধুত্ব কমি আহিল। পিছে তই এতিয়া ক'ত যাওঁ? এবাৰ তাইক লগ কৰি আহ, বহুদিন হ'ল তাইক লগো পোৱা নাই। বাৰু এতিয়া মই যাওঁ দে। বাৰু যা যা, ঠিক আছে। তুমি কিয় তেনেকুৱা কৰিছা? এয়াই আছিল নেকি আমাৰ ভালপোৱা? কি ক'ব আছে সোনকালে কোৱা। চোৱা দেৱ, মই মোৰ ফেমিলিক দুখ দিব নোৱাৰোঁ, আমাৰ ভালপোৱা ইমানটো শেষ কৰিব লাগিব। তুমি কিয় তেনেকুৱা কৰিছা? মই ৰণটোক বুজামতো। কি বুজাবা তুমি তাক? তুমি কি কৰা, কি কৰি আছা ঘৰত? সি সকলো কৈছে, মই নোৱাৰোঁ। তুমি তোমাৰ দাদাৰ কাৰণে মোক তেনেকুৱা কৰিবা? তোমাৰ নিচিনা ল'ৰা এটাৰ কাৰণে মই মোৰ দাদাক দুখ দিব নোৱাৰোঁ। তুমি তোমাৰ দাদাৰ কাৰণে মোক তেনেকুৱা কৰিছা? তোমাৰ নিচিনা ল'ৰা এটাৰ কাৰণে মই মোৰ দাদাক দুখ দিব নোৱাৰোঁ। আই হেট ইউ। তুমি তোমাৰ নিচিনা ছোৱালী নহ'লেও
মোৰ একো ক্ষতি নহয়।